হয় আমি আদিবাসী ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি আদিবাসীসকলৰ যি জ্বলন্ত সমস্যা এই জ্বলন্ত সমস্যাৰ ভিতৰত যি ভূমি অধিকাৰৰ যি সমস্যা ভূমিৰ যি অধিক সমস্যা আছে এইটো দৈনন্দিন আমি দেখা পাইছোঁ যে আমাৰ আমাৰ হাতৰ পৰা ওলাই গৈ আছে আৰু আমাৰ ৰাইজ আমাৰ আদিবাসী ৰাইজে শংকিত হ'বলৈ ধৰিছে আমি বি টি আৰ ৰিজনৰ পৰা লৈ গোটেই অসমত যিখিনি বনাঞ্চল এৰিয়া আছে বনাঞ্চল এৰিয়াবিলাকত যিসকল আমাৰ আদিবাসীসকল বসবাস কৰি আছে তেওঁলোকৰ যি ভূমিৰ অধিকাৰ তেওঁলোকৰ পৰা কাঢ়ি নিয়াৰ এটা পৰিকল্পনা অসম চৰকাৰ তথা বি টি আৰ চৰকাৰে ৰচিছে আৰু এই পৰিকল্পনাৰ যিখিনি তেওঁলোকে ৰচিছে ইয়াৰ কাৰণে আমাৰ আদিবাসী ৰাইজে আদিবাসী জনগোষ্ঠী শংকিত হৈছে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই আমি বাৰম্বাৰ দাবী জনাই আছোঁ যে আমাৰ যিসকল আজি বি টি আৰ ৰিজনতে হওক বা অসমৰ যিকোনো ঠাইত বনাঞ্চলবিলাকত বসবাস কৰি আছে তেওঁলোকক যাতে তেওঁলোকৰ অধিকাৰ যাতে তেওঁলোকক মাটিৰ অধিকাৰ তেওঁলোকে লেণ্ডৰ অধিকাৰ এই দিব লাগে তাৰ কাৰণে আমি আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা বাৰম্বাৰ অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি দাবী জনাই আছো প্ৰমোদ বড়ো নিশ্চয় প্ৰমোদ বড়ো ডাঙৰীয়া ব্যৰ্থ হৈছে আৰু আজি আমি যদি বি টি আৰ ৰিজনত চাওঁ তেওঁলোকে যি ধৰণে কাম কাজ কৰিব লাগিছিল সেই কাম কাজবিলাক তেওঁলোকে কৰিব পৰা নাই আজিও তেওঁলোকৰ যিখিনি কাগজ পত্ৰ আছিল তেওঁলোকে ভূমিৰ যিখিনি কাগজ পত্ৰ আছিল সেই কাগজ পত্ৰবিলাক চাৰ্কুল অফিচত নাকচ কৰা হৈছে তেওঁলোকৰ কাগজ পত্ৰবিলাক ঘূৰাই দিয়া হৈছে ইতিমধ্যে তাৰ কাৰণে ৰাইজে শংকিত হৈছে যে চৰকাৰখনে কি কৰিব বিচাৰিছে চৰকাৰখনে তেওঁলোকক তেওঁলোকৰ ভূমিৰ পৰা বেদখল কৰিব বিচাৰিছে নেকি আৰু আজিও তেওঁলোকে আমাৰ যিখিনি নাইণ্টি ছিক্স নাইণ্টি চেভেন নাইণ্টি এইট চনত যিবোৰ গোষ্ঠী সংঘৰ্ষ সময়ত নিজৰ ঘৰ বাৰী এৰি নিজৰ ভূমি এৰি পেলাই পলায়ন কৰিবলগীয়া হৈছিলে আজি তেওঁলোকে সেই ভূমিত ঘূৰি যাব পৰা নাই তেওঁলোকে আজিও ঘূৰি যাব পৰা নাই এইটো এটা ডাঙৰ বিষয় হয় আৰু বি টি আৰ চৰকাৰ বা প্ৰমোদ বড়ো ডাঙৰীয়াই কয় যে বি টি আৰ ৰিজনত বা বি টি আৰত শান্তি স্থাপন কৰিছে বুলি আমি ক'ব বিচাৰিছোঁ প্ৰশ্ন কৰিব বিচাৰিছোঁ শান্তি ক'ত আছে তাৰ কাৰণে আমি অসম চৰকাৰক তথা বি টি আৰ ৰিজন বি টি আৰ চৰকাৰক আমি দাবী জনাই আছোঁ যে অতি শীঘ্ৰে আপোনালোকে যিখিনি প্ৰমিচ কৰিছে আপোনালোকে যি কৈছে যে মাটিৰ অধিকাৰ দিয়া যাব বুলি সেই মাটিৰ অধিকাৰ যাতে আমাৰ প্ৰত্যেকজন আদিবাসী পৰিবাৰ পাব লাগে বুলি আমি এই দাবী উত্থাপন কৰি আছোঁ লগতে এই ডিলিমিটেশ্যন হোৱাৰ পাছত আমি গম পাই আছোঁ এতিয়া গম পাই আছোঁ যে ডিলিমিটেশ্যনৰ পাছত বহুত আমাৰ গাঁও বনাঞ্চল গাঁওবোৰ আদিবাসী বনাঞ্চল গাঁওবোৰ যিবোৰ বসবাস কৰি আছে এই গাঁওবোৰ বি টি আৰত সোমাই গৈছে বি টি আৰত সোমাই গৈছে য'ত এশ শতাংশ আদিবাসী পৰিবাৰ আছে এশ শতাংশই এই গাঁওখন আদিবাসীৰে আছে সেই গাঁওবিলাকো বি টি আৰত সোমাই গৈছে ইয়াৰ আমি প্ৰতিবাদ জনাই আছোঁ আৰু অতি শীঘ্ৰে অসম চৰকাৰ তথা বি টি আৰ চৰকাৰক আমি দাবী জনাই আছোঁ যে এইটো হ'ব নোৱাৰে আপোনালোকে বি টি আৰ ৰিজনত আমাৰ গাঁওবোৰ সোমাই পেলাই আমাক পলিটিকেলি খতম কৰিবলৈ আপোনাৰ যি ষড়যন্ত্ৰ চলি আছে আমাৰ পলিটিকেল ৰাইটছখিনি সৰ্ব কৰিবৰ কাৰণে যি ষড়যন্ত্ৰ চলি আছে এইটো কিন্তু আমি হ'ব নিদিওঁ এতিয়া আগন্তক দুৰ্গা পূজা আহি আছে আৰু এই দুৰ্গা পূজা এটা মহল উৎসৱৰ মহ সময়ত প্ৰত্যেকজন চাহ শ্ৰমিকে যিসকল দিন ৰাত একাকাৰ কৰি ইমান শ্ৰম দান কৰি তেওঁলোকে কাম কৰি নিজৰ যি প্ৰাপ্যৰ কাৰণে তেওঁলোকে দুৰ্গা পূজাৰ সময়ত এটা বনাছ পাব বুলি তেওঁলোকে আশা কৰি থাকে আৰু এই প্ৰত্যেকটো দুৰ্গা পূজাৰ সময়তে এই চাহ বাগিচাৰ মালিক মালিকসকল কোম্পানীসকল কি কৰে যে এই বন তেওঁলোকক যি বনাছৰ পৰা তেওঁলোকক বঞ্চিত কৰে তেওঁলোকে ক'ব বিচাৰে যে বাগিচা যিবোৰ কোম্পানী আছে বা বাগিচাবিলাক প্ৰফিট হোৱা নাই তাৰ কাৰণে তেওঁলোকক ব বনাছটো এইট পইণ্ট থ্ৰী থ্ৰী বনাছ দিব বিচাৰে কিন্তু আমি দেখা পাই আছোঁ যে আজি যিমান চাহপাতৰো ইয়াত উৎপাদন হৈ আছে অসমত যিমান চাহপাতৰ উৎপাদন হৈ আছে এই চাহপাতৰ উৎপাদনেৰে আজি তেওঁলোকে লাভান্বিত হৈ আছে আৰু ইয়াৰ পাছত আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই কেতিয়াও আমি এইট পইণ্ট থ্ৰী থ্ৰী বা তাৰ তলত কেতিয়াও আমি বনাছ মানি নলওঁ আগন্তুক সময়ত যি বনাছ হ'ব প্ৰত্যেকটো বাগিচাই প্ৰত্যেকটো মালিক প্ৰত্যেকটো কোম্পানী যাতে বিছ পাৰ্চেণ্ট বোনাছ আমাৰ চাহ শ্ৰমিক ভাই ভনীসকলক যি দিব লাগে এই কথাটো আমি সদৌ অসম আৱস ছাত্ৰ সন্থাই আমি দাবী জনাই আছো আৰু অন্যথা যদি দিয়া নাযায় তেনেহ'লে কিন্তু ইয়াৰ আহ ভয়ানক ৰূপ আপোনালোকে দেখিব পাব আৰু ইয়াৰ কাৰণে আমি সদৌ অসম দিবাসী ছাত্ৰ সন্থাই বিশ পাৰ্চেণ্ট বনাছ দিব লাগে বুলি আমি ইতিমধ্যে দাবী জনাই আছো